আকৌ পুনৰ নতুন ভিডিঅ' এটা লৈ আপোনালোকক স্বাগতম জনোৱা হৈছে। তো আজি আমি পোৱালি অৰ্ডাৰ দিছিলোঁ, তো পোৱালি আহিব এতিয়া। দূৰৰ পৰা অৰ্ডাৰ দিয়া হৈছিলে, পোৱালি আহি আছে। তো ইয়াতে ল'বলৈ কাৰণে ৰাস্তাখিনি ৰখি থোৱা হৈছে। তো আপোনালোকে চাই থাকক। অলপ দেৰি ৰেষ্ট লওঁ। এই দোকানখন অলপ ৰেষ্ট লৈছোঁ, এতিয়া আহিব। গাড়ীখন ফোন কৰিছে, আহি পাব। আৰু ক'ত যাব দিবে তো তার পলিকেটা একদম পাতলা করে দিবি, দুটা দুটা করে দিবি। হ্যাঁ হিচাপ কৰিব লগা নাই ভাই, এটা বইলে নোলায় গম পাইছ না। এই কেতিয়াবা হয় এনেকুৱা। ঠিক আছে, এখন গাড়ী গ'ল, পোৱালি লোৱা হৈ গ'ল। পোৱালি হিচাপত কৰি দিলে। এই পোৱালি ইয়াত আছে 50, ইয়াত আছে 50, 100টা। এতিয়া লৈ ঘৰলৈ ধুমাধুম যাব লাগে। এয়া চব পোৱালি আনি ঘৰত সোমোৱালোঁ। এতিয়া পোৱালিক এই খোৱা বোৱা যিমান চব দিয়া হৈ গ'ল। অলপ দেৰি পাছত দানা দিম। তো ইয়াতে ভিডিঅ'টো সামৰণি মাৰিছোঁ।